Hi friends, আমি সাধারণত অক্ষরবোর লিখু ক খ গ এনেকৈ আমি অক্ষরবোর সকলোৱে লিখিব পাৰো কিন্তু আমি সাইনবোর্ড লিখিবলৈ হলে বা ডিজাইন দি কিছুমান অক্ষর লিখিবলৈ হলে বা ব্যানার লিখিবলৈ হলে আমি অক্ষরবোর অলপ বেলেগ ধৰণে লিখিব লাগে আজি এই ভিডিঅ'টোত কেনেকৈ ডিজাইন দি আখৰ লিখিব পাৰি মই সেইটো দেখাম আৰু এনেকৈ আখৰ লিখিলে চাইনবোৰ্ড বা বেনাৰ লিখিবলৈ সুবিধা হৈ যায় মই আজি তোমালোকক ক কেনেকৈ আঁকিব পাৰি তাকে শিকাম ক আঁকিবলৈ প্ৰথমতে মই দুডাল এনেকৈ আঁচনি ল'ম খুব লাহে লাহে সমানকৈ আঁকিব লাগিব আঁচকেইডাল এই দুডাল জইন কৰি দিম ইয়াৰ পিছত আমি তলৰ ফালে এইখিনিৰ পৰা তললৈ লৈ গ'লোঁ এটা অকণমান দীঘল কৰি ৰাখিম এইখিনিৰ পৰা আকৌ হেলনীয়াকৈ এনেকৈ দি দিম এডাল অকণমান চুটি কৰি দিম লাহে লাহে আঁকি থাকিব যে ভাল হ'ব ছবিবোৰ দি দিলোঁ ইয়াত লগাই দিম আমি এইখিনি তাৰপৰা এই ইয়াৰ পৰা আমি এইখিনিলৈকে ইয়াত লগাই দিম অকণমান বেকাকৈ এইখিনি লগাই দিব পাৰি আপোনাৰ ইয়াৰ পৰা আমি এইখিনি আকৌ ইয়াৰ পৰা এনেকৈ লৈ আহিম এবাৰ ইয়াৰ পৰা অকণমান বেকাকৈ এনেকৈ ধেনু আকৃতিত এনেকৈ লৈ গ'লোঁ তলৰ পৰা আকৌ এডাল লৈ আহিলোঁ ক্ৰমান্বয়ে তলফাললৈ সৰু কৰি লৈ গ'লোঁ ইয়াৰ পিছত আকৌ ইয়াৰ পৰা এইটো আমি অকণ গোল কৰি দি দিম ক'ত যাতে গোল থাকে যে সেইটো হৈ গ'ল ক হৈ গ'ল এইবাৰ আমি খটো আঁকিম খটো আঁকিবলৈ প্ৰথমতে আমি গোল আঁকিব লাগিব এনেকৈ গোল আঁকি ল'লোঁ তাৰপিছত ইয়াৰ পৰা আমি ইমানলৈকে এনেকৈ লৈ গ'লোঁ তাৰপৰা ইয়াৰ পৰা এনেকৈ তলফাললৈকে লৈ আহিলোঁ এনেকৈ বিমানলৈ ইয়াৰ পৰা আৰু এডাল লৈ যাম ইয়ালৈকে এইখিনিৰ পৰা ইয়ালৈকে আমি এইখিনিলৈ এইখিনি অলপমান বেছি হৈ গ'ল এইখিনিৰ পৰা আমি ইয়ালৈকে লৈ যাম এইখিনি এনেকৈ আনিম আমি ইয়াৰ পৰা এইখিনি এনেকৈ আনিলোঁ এইখিনি এনেকৈ আনিলোঁ ইয়াৰ পৰা আকৌ এনেকৈ দিলোঁ এইখিনিলৈকে দি চাইডত আমি এডাল আঁচ টানিলোঁ দীঘলকৈ কাষেৰে এডাল দীঘলকৈ ধুনীয়া এইবাৰ আমি ইয়াৰ পৰা এনেকৈ ক'ত যেনেকৈ তলফাৰে লৈ জোঙা কৰি লৈ গৈছোঁ সেইটো দিছোঁ এনেকৈ এই আমাৰ হৈ গ'ল খ আমি আখৰবিলাক সমান কৰিবলৈ যেনে খটো যিমান ডাঙৰ খটো সিমান ডাঙৰ কৰিবলৈ আমি ইমান সমানত আঁচ টানি ল'ব লাগে মই সেইটো পিছত শিকাম বাৰু আজি জাষ্ট কেনেকৈ ক আঁকিব পাৰি কেনেকৈ খ আঁকিব পাৰি কেনেকৈ গ আঁকিব পাৰি মই সেইটোহে দেখাম নেক্সট আমি গ আঁকিম গ আঁকিবলৈ প্ৰথমতে আমি এনেকৈ এডাল টানি ল'লোঁ তাৰপিছত এনেকৈ দি ইয়াৰ পৰা আৰু এডাল লৈ গ'লোঁ ইয়াৰ পৰা আমি আঁচ টানি ল'ম তলফাললৈ দি দিম
এবার আমি যত এনেকৈ আনুমানিকভাবে ইয়াৰ পৰা এনেকৈ লৈ যাম। ইয়াৰ পৰা আকৌ এজন সৰুৰ পৰা ডাঙৰ ডাঙৰ কৰি ইয়াত অকণমান ডাঙৰ কৰি দিলোঁ গ হৈ গ'ল। গতিকে ফ্ৰেণ্ডছ, তোমালোকে দেখিলা মই কেনেকৈ ক আঁকিলোঁ, কেনেকৈ খ আঁকিলোঁ, কেনেকৈ গ আঁকিলোঁ। নেক্সট মই ইয়াত শ্বেড' কেনেকৈ দিব পাৰি সেইটো দেখাম। আৰু শ্বেড' দিলে ধুনীয়া থ্ৰী ডি লুক এটা আহে, সেইটো মই দেখাম। গতিকে আজি ইমানখিনি দেখালোঁ, তোমালোকে ভালকৈ প্ৰেক্টিছ কৰিবা ঘৰত, মানে বহি উলিয়াই লৈ এনেকৈ বহি লৈ কটোকে বহুতবাৰ আঁকিবা, খটো আঁকিবা, এনেকৈ বহুতবাৰ আঁকোতে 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 সুন্দৰকৈ তোমাৰ হাতখন ফ্ৰী হৈ যাব। গতিকে যিমানে প্ৰেক্টিছ কৰিবা সিমানে ভাল হয় আচলতে। গতিকে নেক্সট ক্লাছত মই শ্বেড' কেনেকৈ আঁকিব পাৰি সেইটো দেখাম। আজি এৰিছোঁ।